नमस्कार आपनालोक सकलोके पुनर एबार आमार दि शिक्षा चेनेलटोले स्वागतम जनाइछो। मय इतिमध्ये आपनालोकर लगत पलिटिकल साइन्सर सिलेबास खन आलोचना करिलो। सिलेबास खन आमि दुटा भागत भाग करा पाइछिलो, पार्ट वान आरु पार्ट बि, पार्ट टू अर्थात पार्ट ए आरु पार्ट बि दुटा भागत भाग करा हैछिले। तारे मय प्रथम पार्टटोर विषये आपनालोकर लगत आलोचना करिबोले उलाइछो। प्रथम पार्टर प्रथम यूनिटटो आमि आजि आलोचना करिम। ইউনিট ওয়ানত কি আছে আমাৰ, ইৰা অফ কোল্ড ৱাৰ অৰ্থাৎ শীতল যুদ্ধৰ সময়ছোৱা আমি আলোচনা কৰিম ইউনিট ওৱানত। আচ্ছা, শীতল যুদ্ধ নিশ্চয় তোমালোকে অলপ হ'লেও জানা শীতল যুদ্ধৰ বিষয়ে। শীতল যুদ্ধলৈ যোৱাৰ আগতে মই তোমালোকৰ লগত অলপ আমাৰ হৈ যোৱা শীতল যুদ্ধৰ আগত হৈ যোৱা প্ৰথম বিশ্বযুদ্ধ আৰু দ্বিতীয় বিশ্বযুদ্ধৰ বিষয়ে অলপ হ'লেও আলোচনা কৰি ল'ব বিচাৰিছোঁ। প্ৰথম বিশ্বযুদ্ধ হৈছিল আমাৰ 1914 চনৰ পৰা 1918 চনলৈকে। আপোনালোকে স্ক্ৰীনত দেখিব পাইছে চাগে, 1914 চনৰ পৰা 1918 চনলৈকে আমাৰ প্ৰথম বিশ্বযুদ্ধ হৈছিলে। এই বিশ্বযুদ্ধক এনেদৰে কোৱা হয় যে এই বিশ্বযুদ্ধ গোটেই পৃথিৱীৰ মাজত এটা ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল আৰু এই বিশ্বযুদ্ধ কিছুমান শক্তিৰ কাৰণে হোৱা বুলি হৈছে বুলি কোৱা হয়। সেইটো সময়ত কি হৈছিলে, নতুন নতুন টেকন'লজি ডেভেলপ হৈছিলে, মিলিটাৰী পাৱাৰ্ছ ডেভেলপ হৈছিলে, গোটেই ৱৰ্ল্ড ৱাইড ডেভেলপমেণ্ট অৰ্থাৎ নতুন ইনভেনশ্যন হোৱা ষ্টাৰ্ট হৈছিলে, আৱিষ্কাৰ হ'বলৈ ধৰিছিলে। সেইকাৰণে গোটেই পশ্চিমীয়া ৰাষ্ট্ৰসমূহে বিশেষকৈ কোন পাৱাৰ বেছি, কাৰ পাৱাৰ বেছি সেয়া দেখুৱাবৰ কাৰণে তেওঁলোকে নিজৰ মাজত যুদ্ধ আৰম্ভ কৰিছিলে। অৰ্থাৎ কোনখন দেশ বেছি শক্তিশালী আৰু কোনে কাক পৰা মানে বেছি বস্তু কাৰ ওচৰত আছে, কাৰ লগত কোনে ফেৰ মাৰিব পাৰে বা কোনে কাক নিজৰ অধীনত কৰিব লাগে, সেইবোৰ লৈ পেলাই প্ৰথম বিশ্বযুদ্ধ হোৱা বুলি কোৱা হয়। তাৰপিছত 1918 চনত যেতিয়া প্ৰথম বিশ্বযুদ্ধ শেষ হ'ল, তাৰপিছত ধৰা হ'ল যে এতিয়া আৰু পৃথিৱীত 50-60 বছৰলৈকে কোনো বিশ্বযুদ্ধ মানে এনেধৰণৰ যুদ্ধ আৰু নহয়। কিন্তু সেই তথ্য ভুল স্থাপিত মানে প্ৰমাণ কৰি ঠিক প্ৰথম বিশ্বযুদ্ধৰ 20 বছৰ পিছতেই আকৌ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ অৰ্থাৎ দ্বিতীয় বিশ্বযুদ্ধ হ'ল। তে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ছোৱা আছিল 1939-1945। এই দ্বিতীয় বিশ্বযুদ্ধ কাৰ কাৰ মাজত হৈছিল বুলি ক'লে আমি জানো যে এলাইড পাৱাৰ্ছ এণ্ড চেণ্ট্ৰেল পাৱাৰ্ছ বা আমি এক্সিছ পাৱাৰ্ছ বুলি ক'ব পাৰোঁ। অৰ্থাৎ আমি অসমীয়াত ক'ব যাওঁ যদি মিত্ৰ শক্তি আৰু অক্ষয় শক্তিৰ মাজত হৈছিল। এতিয়া মিত্ৰ শক্তি আৰু অক্ষয় শক্তি কোন আছিল সেইবোৰ আমি এতিয়া অলপ আলোচনা কৰিম। এতিয়া ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ সময়ছোৱাৰ এক ঠিক পাঁচ মুহূৰ্ততে যিহেতু কোল্ড ৱাৰ হৈছিলে, সেয়েহে আমি ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ বিষয়ে অলপ জানি ল'ব লাগিব। ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ৱাজ অকৱাৰ্ড বিটুইন এলাইড ফ'ৰ্চেছ এণ্ড এক্সিছ পাৱাৰ্ছ। ঠিক আছে, এই ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হৈছিলে অৰ্থাৎ মিত্ৰ শক্তি আৰু চক্ৰ শক্তি বা অক্ষয় শক্তিৰ মাজত। এতিয়া এলাইড ফ'ৰ্চেছ বা মিত্ৰ শক্তিত কোন কোন দেশ আছিলে চাই ল'ব পাৰে আপোনালোকে, গ্ৰেট ব্ৰিটেইন, ইউনাইটেড ষ্টেটছ, ছোভিয়েট ইউনিয়ন এটচেট্ৰা দেশবোৰ আছিলে। আৰু এক্সিছ পাৱাৰ্ছত আছিলে জাৰ্মানী, জাপান, ইটালী, এই দেশসমূহ। এই দেশসমূহে নিজৰ পাৱাৰ দেখুৱাবৰ কাৰণে গোটেই পৃথিৱীত তেওঁলোকে বিশ্বযুদ্ধৰ এটা পৰিৱেশ সৃষ্টি কৰি লৈছিলে। এই দ্বিতীয় বিশ্বযুদ্ধৰ মানে অন্ত কেনেধৰণে পৰিল বুলি ক'বলৈ গ'লে আমি জানো যে আমেৰিকা যুক্তৰাষ্ট্ৰই জাপানৰ হিৰোশ্বিমা আৰু নাগাছাকিত এটা বহুত ডাঙৰ বিস্ফোৰক বম বিস্ফোৰণ এটা কৰিছিলে, যাৰ ফলত জাপানৰ বহুত ক্ষতিসাধন হৈছিলে আৰু সেই তাৰ ঠিক পাছতেই আমাৰ দ্বিতীয় বিশ্বযুদ্ধৰ অন্তৰ পৰিল আৰু কোৱা হয় যে এলাইড ফ'ৰ্চেছৰ দেশসমূহ জয়লাভ কৰিলে। তাৰপিছতে যেতিয়াই আমাৰ দ্বিতীয় বিশ্বযুদ্ধ অন্ত পৰিল, ঠিক লগে লগে কি হ'ল, এই যে কোল্ড ৱাৰ আৰম্ভ হ'ল। প্ৰায় এই 1945 চনত যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ শেষ হ'ল, তাৰ ঠিক এই সময়ছোৱাতে কি হ'ল, এই কোল্ড ৱাৰ আৰম্ভ হোৱা বুলি কয়। এই কোল্ড ৱাৰ আৰম্ভ হৈছে এই যে আপোনালোকে দেখিছে এলাইড ফ'ৰ্চেছ যে কৈছোঁ আমি, গ্ৰেট ব্ৰিটেইন, দ্য ইউনাইটেড ষ্টেটছ, ছোভিয়েট ইউনিয়ন,
এই নিজৰ মাজতে তেওঁলোকে এলাইড ফৰ্চেছ যিসকল আছিলে অৰ্থাৎ মিত্ৰশক্তি যিসকল যিসকল দেশ দেশ আছিলে সেই দেশসমূহে কি কৰিলে নিজৰ মাজতে এটা কল্ড ৱাৰ ষ্টাৰ্ট কৰিলে যিহেতু এই মাত্ৰ ৱৰ্ল্ড ৱাৰ শেষ হৈছিলে ছেকেণ্ড ৱৰ্ল্ড ৱাৰ শেষ হৈছিলে সেইবাবে তেওঁলোকে কি কৰে পুনৰ আৰু এটা ৱৰ্ল্ড ৱাৰ কৰিব নোৱাৰে সেইবাবে তেওঁলোকে কি কৰিছিলে কোনো অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ নকৰাকৈ এটা কল্ড ৱাৰ অৰ্থাৎ শীতল যুদ্ধৰ এটা পৰিৱেশ সৃষ্টি কৰিছিলে এতিয়া শীতল যুদ্ধ কিয় হ'ল বুলি ক'লে আমি ক'ব পাৰোঁ যে হোৱাট ইজ কল্ড ৱাৰ দ্য কল্ড ৱাৰ ইজ ৰেফাৰ টু দ্য কম্পিটিশ্যন দ্য টেনশ্যনছ এণ্ড এ ছিৰিজ অফ কনফ্ৰণ্টেশ্যনছ বিটুইন দ্য ইউনাইটেড ষ্টেট এণ্ড দ্য ছোভিয়েট ইউনিয়ন বেকড বাই দেয়াৰ ৰেচপেক্টিভ এলাইজ এতিয়া এই এলাইড ফৰ্চেছত বিশেষকৈ ইউনাইটেড ষ্টেট আৰু ছোভিয়েট ইউনিয়নৰ মাজত এই কল্ড ৱাৰ হোৱা বুলি কোৱা হয় কাৰণটো কি হ'ল এতিয়া যিহেতু ছেকেণ্ড ৱৰ্ল্ড ৱাৰ শেষ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ শেষ হ'ল আৰু জাপান ইটালী জাৰ্মানী এইবোৰ কাণ্ট্ৰি কি হ'ল তললৈ নামি গ'ল আৰু গোটেই বিশ্বখনত ৰাজত্ব কৰিব পৰাকৈ এই এলাইড ফৰ্চেছৰ দেশসমূহ আহি গ'ল ইউনাইটেড ষ্টেট আৰু ছোভিয়েট ইউনিয়ন এক সেই সময়ৰ এটা ৰ'ল মডেল আমি যেনেকৈ এটা ৰ'ল মডেলক ফ'ল' কৰোঁ ঠিক তেনেদৰে সেইটো সময়ত আমাৰ মাজৰ ৰ'ল মডেল হৈ থিয় হৈছিল ইউনাইটেড ষ্টেট আৰু ছোভিয়েট ইউনিয়ন অৰ্থাৎ ৰাছিয়া এতিয়া গোটেই বিশ্বত কি বিচাৰিছিলে এই ইউনাইটেড ষ্টেট আমেৰিকা আৰু ছোভিয়েট ইউনিয়ন ৰাছিয়াই তেওঁলোকে বিচাৰিছিলে যে তেওঁলোক এটা ছুপাৰ পাৱাৰ অৰ্থাৎ যিকোনো এটা কাণ্ট্ৰি অৰ্থাৎ আমেৰিকা যুক্তৰাষ্ট্ৰই বিচাৰিছিলে যে তেওঁলোকে গোটেই বিশ্বত এখন এখন কাণ্ট্ৰি হওক যাৰ যে তেওঁলোকে গোটেই ৱৰ্ল্ডটো অকুপাই কৰি থাকক অৰ্থাৎ তেওঁলোকে গোটেই ৱৰ্ল্ডত পাৱাৰটো খটাই থাকক আৰু তেওঁলোকে সকলোৰে ওপৰত থাকক বুলি বিচাৰিছিলে ঠিক সেইদৰে ছোভিয়েট ইউনিয়ন অৰ্থাৎ ৰাছিয়ায়ো সেই একেধৰণে বিচাৰিছে যে তেওঁলোকে গোটেই পৃথিৱীৰ ভিতৰত এটা ডাঙৰ শক্তিৰূপে থিয় হ'ব পাৰে সেয়া লৈ ইউনাইটেড ষ্টেট আৰু ছোভিয়েট ইউনিয়নৰ মাজত এটা কল্ড ৱাৰ ষ্টাৰ্ট হৈছিলে আৰু ছোভিয়েট ইউনিয়নৰ অন্তৰ্গত যিবোৰ ৰাষ্ট্ৰ আছিলে সেই সময়ত তেওঁলোকে ছোভিয়েট ইউনিয়নক অৰ্থাৎ ৰাছিয়াক তেওঁলোকে ছাপৰ্ট কৰিছিলে আৰু এইফালে আমেৰিকা যুক্তৰাষ্ট্ৰৰ অন্তৰ্গত ৰাষ্ট্ৰসমূহে কি কৰিছিলে আমেৰিকা যুক্তৰাষ্ট্ৰক ছাপৰ্ট কৰিছিলে সেই তেওঁলোকৰ মাজতে নিজা যিসকল এলাইড গ্ৰুপছত আছিলে বা মিত্ৰশক্তিত আছিলে তেওঁলোকে নিজৰ মাজতে কাজিয়া কৰিছিলে যে কোন ছুপাৰ পাৱাৰ কোন এই গোটেই বিশ্বৰ আটাইতকৈ শক্তিশালী দেশৰূপে স্থাপন হ'ব সেই ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ পিছত এই লৈহে কল্ড ৱাৰ অৰ্থাৎ শীতল যুদ্ধটো আৰম্ভ হৈছিলে তাৰপিছত আমি মেইন ফিচাৰ্ছ অফ দ্য কল্ড ৱাৰ যদি চাওঁ মানে একেবাৰে মেইন অৰ্থাৎ একেবাৰে মূল যিখিনি কাৰণ আমি ক'ব পাৰোঁ নট দ্য মেইন মিলিটাৰী ফিচাৰ্ছ অফ দ্য কল্ড ৱাৰ দ্য টু ছুপাৰ পাৱাৰ্ছ এণ্ড দ্য কাণ্ট্ৰিজ ইন দ্য ৰিভাইভ ব্লকছ led by the superpowers were expected to behave as rational and responsible actors the two superpowers were keen on expanding their spheres of influence in different parts of the world in a world sharply divided between the two alliance systems a state was supposed to remain tied to its protective superpower to limit the influence and its allies etue moi itimote jekhini kotha koi gole hekhini yate likha ase ইয়াতে কোৱা হৈছে যে সেই ছোভিয়েট ৰাছিয়াই বিচাৰিছিলে গোটেই ৱৰ্ল্ডক তেওঁলোকে শাসন কৰক তেওঁলোকৰ অধীনত থাকক গোটেই ৱৰ্ল্ড তেওঁলোকে ছুপাৰ পাৱাৰ হিচাপে থিয় হওক এইফালে বিচাৰিছিলে আমেৰিকা ঠিক সেনেকৈ সেই কোন ছুপাৰ পাৱাৰ হ'ব কোনে গোটেই বিশ্বত ৰাজত্ব কৰিব সেই কথাটোক লৈ কি হৈছিলে তেওঁলোকৰ মাজত নিজৰ মাজতে এটা কি কয় কল্ড ৱাৰ হৈছিলে তাই তেওঁলোকে শীতল যুদ্ধ কৰিছিলে আৰু আমি আপোনালোকে চাব পাৰে শীতল যুদ্ধ এটা ডাঙৰ পিৰিয়ড 1945 to 1991 বহুত এটা দীঘলীয়া পিৰিয়ডলৈকে এই কল্ড ৱাৰটো চলি আছিলে এতিয়া আপোনালোকে নিশ্চয় বুজি পালে কল্ড ৱাৰ মানে কি আমি নেক্সট ক্লাছত আমি আলোচনা কৰিম কেনেকৈ ইমাৰ্জেঞ্চ অফ টু পাৱাৰ ব্লক কেনেকৈ এই দুই শিবিৰ আমাৰ মাজলৈ আহিল আৰু কেনেদৰে তেওঁলোকে কি ৰোল প্লে কৰিলে আমি নেক্সট ক্লাছত সেয়া আলোচনা কৰিম মই ভাবিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিছু জ্ঞান লাভ কৰিলে আৰু যিখিনি বুজাইছোঁ সেইখিনি মই ভাবিছোঁ আপোনালোকে লিখি গ'ল ধুনীয়াকৈ ঠিক আছে কিবা বুজি নাপালে কমেণ্ট কৰিব কমেণ্ট ছেকশ্যনত থেংক ইউ